নমস্কার, আমি আগৰ ভিডিঅ'ত চুটেফাৰ বিষয়ে অধ্যয়ন কৰিলোঁ আৰু আজি আমি চুটেফাৰ পুত্ৰ সুবিনফাৰ বিষয়ে অধ্যয়ন কৰিব গৈ আছোঁ। দেখা যায় যে চুটেফাৰ পাছত চুটেফাৰ চাৰিজনৰ পুত্ৰৰ ভিতৰত কোনোবা এজন ৰাজকুমাৰে আহোমৰ ৰজা হ'ব পাৰিব। সেয়ে চুটেফাই সুবিনফাক 1281 চনত ৰাজসিংহাসন চম্ভালিবৰ কাৰণে আদেশ দিয়ে আৰু সেই মৰ্মেই সুবিনফাই 1281 চনত আহোমৰ ৰাজসিংহাসন চম্ভালে। দেখা যায় যে সুবিনফাৰ দিনত বৰ গুৰুত্বপূৰ্ণ ঘটনা হোৱা নাই, যদিও কিছুমান উল্লেখনীয় ঘটনা আছে, তাৰ বিষয়ে আজি আমি অধ্যয়ন কৰিবলৈ চেষ্টা কৰিম। সুবিনফাৰ দিনতে বৰগোহাঁই আৰু বুঢ়াগোহাঁইৰ মাজত সমান অধিকাৰৰ কাৰ্যভাৰ ভাগ বতৰা কৰি দিয়া হয়। অৰ্থাৎ বুঢ়াগোহাঁই আৰু বৰগোহাঁই দুটা পদবীত থকা দুজন ব্যক্তিয়ে সমান অধিকাৰৰ ব্যক্তিত্ব হৈ পৰিল। সুবিনফাৰ দিনতে কিছুমান মেট্ৰিমনিয়েল এলায়েন্স হৈছিলে মৰাণ প্ৰিন্সেছৰ সৈতে, যাতে তেওঁলোকৰ মাজত শান্তি বচাই ৰাখে। সেয়ে সুবিনফাই বহুতো মৰাণ প্ৰিন্সেছৰ সৈতে বিবাহপাশত আবদ্ধ হয়। তাৰপাছত দেখা যায় যে আহোমৰ যিটো টেৰিটৰী আছিলে সেইটো মৰাণৰ টেৰিটৰীলৈকে বিস্তৃত হৈ যায়। এনেধৰণৰ মেট্ৰিমনিয়েল এলায়েন্স কৰাৰ পাছত আমি অহা ভিডিঅ'ত সুবিনফাৰ বিষয়ে অধ্যয়ন কৰিম, যিজন আছিল সুবিনফাৰ পুত্ৰ। সেইকাৰণে আমাৰ লগত জড়িত হৈ থাকক আৰু আমাৰ ভিডিঅ' যদি ভাল লাগিলে আমাৰ লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ জনাব বিচাৰিছোঁ আপোনাক। থেংক ইউ।